নমস্কাৰ, মই মনালিছা বৰা। আজি মই আপোনালোকৰ আগত ক'ব ওলাইছোঁ যে মানে কম ইনভেষ্টমেণ্ট বা ইনভেষ্টমেণ্ট আপোনাৰ নহ'লেও কেনেকৈ এক্সপৰ্ট আৰম্ভ কৰিব পাৰে। এতিয়া মই আগৰ ভিডিঅ'ত কৈছোঁ যে বায়াৰৰ পৰা 100% এডভান্স লৈও এক্সপৰ্ট হয়। ইন ডেট কেচ মানে এই ক্ষেত্ৰত আপোনাৰ কি হ'ব, আপুনি বায়াৰ বাহিৰৰ দেশত পালে আৰু আপুনি যিটো প্ৰডাক্ট ছিলেক্ট কৰিছে সেইটো ইয়াতে আপুনি ছাপ্লায়াৰ পালে, এতিয়া বায়াৰৰ পৰা আপুনি 100% এডভান্স ল'লে, লৈ সেই পইচাটো আপুনি ছাপ্লায়াৰক দিলে, দি আপুনি প্ৰডাক্ট লৈ মানে এক্সপৰ্ট কৰিব পাৰে, মাৰ্চেণ্ডাইজ এক্সপৰ্ট। মানে এই ক্ষেত্ৰত আপুনি প্ৰডাক্ট লৈছে, লৈ আপুনি বায়াৰক এক্সপৰ্ট কৰিছে। এতিয়া এক্সপৰ্টৰ কাৰণে আগতে মই কৈছোঁ যে অফিচ ছেটআপ নালাগে, আপুনি ঘৰৰ পৰাই কৰিব পাৰে। এই ক্ষেত্ৰত আপোনাৰ মেনেজাৰ নালাগে, ৰিচিপশ্যনিষ্ট নালাগে, একো নালাগে। আপুনি এতিয়া ডাইৰেক্ট কিছুমান আমাৰ ইণ্ডিয়ান এক্সপৰ্টাৰ আছে, নাছিকৰ পৰা অনিয়ন ডাইৰেক্ট তেওঁলোকে ফাৰ্মৰ পৰাই এক্সপৰ্ট কৰে, গতিকে তেওঁলোকৰতো কোনো অফিচ ছেটআপ বা এইবিলাক মানে কোনো খৰচ নাই। আৰু সেই ক্ষেত্ৰত আপুনি কি বায়াৰে আপোনাক ছাপোজ 70-30 হ'ল, 70% ইন এডভান্স আৰু 30% আফটাৰ ডেলিভাৰী। এতিয়া এই ক্ষেত্ৰত আপুনি কি কৰিব, 70% আপুনি বায়াৰৰ পৰা ল'লে আৰু সেইটো আপুনি ছাপ্লায়াৰক দিলে, ছাপ্লায়াৰৰ পৰা আপুনি প্ৰডাক্ট লৈ সেইটো পঠালে, এক্সপৰ্ট কৰিলে, কৰি বাকী যিখিনি 30% বায়াৰৰ পৰা পালে সেইটো আপুনি ছাপ্লায়াৰক পে'মেণ্ট কৰিলে, বা 50-50 আছে, বা 50% ইন এডভান্স এণ্ড 50% মানে আফটাৰ ডেলিভাৰী প্ৰডাক্টটো গৈ পোৱাৰ পিছত। গতিকে সেইমতে আপুনি 50% বায়াৰ ছাপ্লায়াৰক দিলে, প্ৰডাক্ট ল'লে, এক্সপৰ্ট কৰিলে, কৰি বাকী 50% আপুনি যেতিয়া বায়াৰৰ পৰা পালে সেইটো ছাপ্লায়াৰক দিলে। এই ক্ষেত্ৰত আপুনি মানে এটা ট্ৰাষ্ট ইজ মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ, মানে বায়াৰ আৰু ছাপ্লায়াৰ আপোনাৰ পৰা বিশ্বাস থাকিব লাগিব আৰু সেই ক্ষেত্ৰত আপুনি অনেষ্ট হ'ব লাগিব, কাৰণ এক্সপৰ্ট বিজনেছটো হৈছে এটা লং টাৰ্ম প্ৰচেছ। এইটোতো এটা এনেকৈ গৈ থাকিব যে আপুনি ল'লে মান এবাৰেই লৈছে প্ৰডাক্ট, সেইটো নহয়, আপুনিতো এইটো কৰি থাকিব লাগিব। গতিকে আপোনাৰ ট্ৰাষ্টটো লাগিব আৰু অনেষ্ট হ'ব লাগিব, কাৰণ এক্সপৰ্ট বিজনেছ হৈছে ট্ৰান্সপাৰেণ্ট, মানে সেইটো মানে চব জানে আৰু, চব খোলা হয়, মানে এইটো কোনোবা হেৰি নহয়। গতিকে সেই ক্ষেত্ৰত আপুনি এইখিনি আপুনি কৰিব পাৰে। আৰু অফিচ ছেটআপ মইতো কৈছোঁ এইটো নালাগে, গতিকে ৰিচিপশ্যনিষ্ট নালাগে, মেনেজাৰ নালাগে, আপোনাৰ লেপটপ নালাগে, মানে আপুনি ঘৰৰ পৰাই আৰম্ভ কৰিব পাৰে। গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিছু কথা জানিলে যে কম ইনভেষ্টমেণ্ট বা ইনভেষ্টমেণ্ট নহ'লেও এই ক্ষেত্ৰত আপুনি 100% এডভান্স পালেতো জিৰ' ইনভেষ্টমেণ্ট, মানে আপোনাৰতো একো পইচা খৰচ নহ'ল, আপুনি জাষ্ট বায়াৰ বিচাৰিলে আৰু ছাপ্লায়াৰ বিচাৰিলে আৰু আপুনি কানেকশ্যন কৰিলে বিটুইন মানে বায়াৰ এণ্ড ছাপ্লায়াৰৰ মাজত। গতিকে আপুনি গ্ৰাউণ্ড লেভেলত খালি আপুনি কাম কৰিব লাগিব, যেনে আপোনাৰ ৱেবছাইট এটা লাগিব, কাৰণ বাহিৰৰ দেশৰ বায়াৰে আপোনাক কি হিচাপত ট্ৰাষ্ট কৰিব, অনলাইন আপুনি এভেইলেবল আছেনে নাই, আপোনাৰ এটা ভাল ষ্টেণ্ডাৰ্ড ৱেবছাইট লাগিব, কোম্পানী ৱেবছাইট, সেইটো মষ্ট ইম্পৰ্টেণ্ট, কাৰণ তেওঁলোকেতো ইয়াত আহি আপোনাক চাব নাহে। এতিয়াতো আৰু প্ৰব্লেম, এতিয়া ক'ভিডৰ সময়ত কোনো নাহে, গতিকে আপোনাক ক'ত চেক কৰিব, অনলাইন আপোনাৰ ৱেবছাইট লাগিব, মানে এটা ভাল জেনুইন ৱেবছাইট ৱেবছাইট লাগিব, আৰু বাকীতো বেলেগ খৰচ নাই। আপুনি মানে বায়াৰ ছিলেকশ্যন কৰাৰ পিছত আপুনি পইচাটো পাইতো ছাপ্লায়াৰক দিলে, গতিকে এই আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিছু কথা জানিলে যে কেনেকৈ জিৰ' ইনভেষ্টমেণ্ট বা কম টকাৰেও আপুনি এক্সপৰ্ট আৰম্ভ কৰিব লাগে পাৰে। তাৰমানে আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা কিছু কথা জানিলে, আৰু আপোনালোকে যদি ভাবিছে যে এই ভিডিঅ'টো মই আৰু বেলেগেও জানক তাৰমানে, তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰিব। ধন্যবাদ।